शाबाश बेटा, बहुत बढ़िया। बोला की भाई जाना खाओ सिगरेट तो अब उन लोगों को सिगरेट खाए की भल पाए बोलो यहाँ पर कोनो लाभ न होए ये बार नुकसान होए बहुत नुकसान है और इनको बहुत मनवा से दिन तो बहुत सिगरेट खाए গতিকে বন্ধুসকল আজি ভিডিওটোৰ ভিতৰত দেখাম আপোনালোকক যে চিগেট খালে আমাৰ কিমান হানি হ'ব পাৰে আৰু আমাৰ শৰীৰটো কিমান লোকচান হ'ব পাৰে আৰু এইটো এক্সপেৰিমেণ্ট কৰি দেখাম আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু ভিডিঅ'টো লাইক কৰি দিব প্লিজ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা এক্সপেৰিমেণ্ট ভিডিঅ'বোৰ চাই থাকিবলৈ গতিকে ব্লগ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ গতিকে বন্ধুসকল এইটো এক্সপেৰিমেণ্ট আপোনালোকৰ ঘৰত কৰি চাব পাৰে আৰু এইটো এক্সপেৰিমেণ্ট কৰিবলৈ হ'লে এটা বটলৰ দৰকাৰ হ'ব আৰু বটলটো এটা অকণ ফুটা কৰি ল'ব লাগিব কপাহ অকণ সোমোৱাই ল'লে বা কিবা এটা বন্ধ কৰি ল'লে হ'ল যাতে পাছতে ৰ'ব পৰা যায় সহজে পিছত চিগেট এটা ওপৰত দি পেলাই পুনৰ দেখাই দিছোঁ এইটো চাওক কাঠখন ফুটা কৰি পেলাই চিগেটটো সোমোৱাই ল'ব লাগে তাৰপিছত অকণমান কপাহৰ দৰকাৰ হ'ব যিকোনো বটল হ'লেই হ'ল এইটো মিঠাতেলৰ বটল হয় আপোনালোকে যিকোনো ইউজ কৰিব পাৰে পানী বটল বা যিকোনো বটল হ'লেই হ'ল প্লাষ্টিকৰ তাৰপিছত কপাহখন আপোনালোকে ইয়াত দি ল'ব বা ইয়াতো দিব পাৰে দিছোঁ এনেকৈ ধুনীয়াকৈ কাঠখন টানকৈ মাৰি ল'ম এইটো চিষ্টেমত বটলটো বনাই ল'ম আৰু আপোনালোকক দেখাম চিগেটৰ আৰু বিড়ি বিড়ি খালে কি হয় এটা বটল আমাৰ ওচৰত আছে বিড়ি একেই হয় প্ৰচেছটো ইয়াত বিড়িটো খালি ফিট কৰিছোঁ বাকী এইটো এনেকৈ বন্ধ হৈ আছে এনেকৈ আৰু এতিয়া বন্ধ অকণ ইয়াত পানী ভৰাই ল'ব লাগিব আমি পানী অকণ ভৰাই ল'ম চব বন্ধ অকণ পানী ভৰাই ল'লোঁ ধুনীয়াকৈ দুটাতে এতিয়া জ্বলাম বন্ধুসকল এইটো চিগেট আছিলে আৰু এইটো বিড়ি এইটো খুলি চাম চাওক অকণমান ক'লা হৈ গ'ল দুটা চিগেট লগাওঁতে মই দুটা চিগেট পুৰিছিলোঁ এই চাওক প্ৰথমতে পূৰা বগা আছিলে কপাহটোৰ চাওক কেনেকুৱা দাগ বহি গৈছে আৰু বিড়িটো আমি খুলি চাম এইটো চিগেটৰ আছিলে বিড়ি হয় চাওক বন্ধুসকল কেনেকুৱা ক'লা পৰি গৈছে ক'লাটো খোৱা ওলাইছে নাই বিড়ি কেমেৰাত ওলাইছে নাই ওলাইছে চাওক বন্ধুসকল কিছুমানে কয় বিড়ি খালে একো নহয় চিগেট খালে হ'ব কিন্তু বিড়িত চাওক বেছিহে ক'লা হৈছে চাওক দেখিলে আপোনালোকে দুটা চিগেট বা বিড়ি খালে দুটা দুটা জ্বলাইছিলোঁ কেনেকুৱা হয় আমাৰ দিলখনো তেনেকুৱা হৈ যায় চিগেট যদি আমি খাই থাকোঁ বা বিড়ি যদি খাই থাকোঁ আমি চিন্তা কৰক দুটা খাওঁতে কেনেকুৱা হৈ গৈছে গতিকে আপোনালোকে চাওক কোনোবা এজন ব্যক্তিয়ে যদি এদিনত এটা চিগেট খায় তো 30 দিনত 30টা চিগেট খাব তো এই বছৰেকত বা কোনোবা এনেকুৱা মানুহ আছে 10-20 বছৰত কিমান খাই দিব চিগেট গতিকে চাওক তাৰ দিলখন কেনেকুৱা হৈ যাব ক'লা
গতিকে স্মোকিং কৰাৰ পৰা আমি বাচোঁ, সকলোৱে স্মোকিং নকৰোঁ, যাতে চিগাৰেট যদি কোনোবাই খাইছোঁ কমাই খাওঁ, ইয়াৰ পৰা আমাৰ দেহৰ ক্ষতি হ'ব, গতিকে সেইবিলাকৰ পৰা বাচোঁ। গতিকে বন্ধুসকল, ভিডিঅ'টো আজি ইমানেই আছিলে, ইমানটো এক্সপেৰিমেণ্ট আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক এটা কৰি দিব, আৰু এনেকুৱা ধৰণৰ এক্সপেৰিমেণ্ট ভিডিঅ'বোৰ চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। প্লিজ ছাবস্ক্রাইব কৰিবলৈ পাহৰি নাযাব। গতিকে আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ লগত, নতুন টপিকৰ সৈতে। গতিকে জয় আহক, গুড বাই।